হ্যালো এভরিওয়ান, মই অনির্বাণ আৰু ব্লগছ অফ অনির্বাণ এটা চেনেলটোলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আপোনালোকে যিটো জানে বৰ্তমান বিজনেছ পৌৰসভাখনৰ জৰিয়তে চলি আছে দুদিনীয়া কাৰ্যসূচীৰে আজি দ্বিতীয় দিনা। চ' আজি ভাবিলোকে মই তাত যাবলৈ ওলাইছোঁ, ব্লগচোন মোৰ লগতে আপোনালোকক লৈ যাওঁ। আৰু আজি সাংস্কৃতিক সন্ধিয়াত আপোনাৰ সকলোৰে জনপ্ৰিয় শিল্পী ফিগুদা আহিব, ব্লগচোন আপোনাক সকলোখিনি দেখুৱাব চেষ্টা কৰে কৈ থাকক। অঁ মোৰ অলপ আহি পাওঁতে দেৰি হ'ল। চ' বৈনীল সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ হৈছে ইতিমধ্যে, ব'লকচোন মোৰ লগতে আপোনালোকৰ চাই থাকক। তুমি হবা পাল্লি হয় আদিবাসী সাংস্কৃতিক গোষ্ঠী আদিবাসী, ইয়াৰ পিছতে আমাৰ বিজনী মহাবিদ্যালয়, বিজনী মহাবিদ্যালয় এতিয়া আমাৰ ইয়াতে বিহু বিহু চলি আছে। আৰু বিহু বুলি ক'লে ক'বই নালাগে আৰু, একেবাৰে নাচো নাচো লাগি যায়। ব'লকচোন চাই থাকক। এতিয়া দুপৰীয়া ভাত খাব আহিছোঁ, ইমান কষ্ট কৰি ভাত পানী অলপ খাই লওঁ। বুৰাণ বৰ্তমান আছে বিজনেছ উদ্যান, ত' ইয়াৰ পৰিৱেশটো আপোনালোকক দেখুৱাই আছোঁ। খুব ধুনীয়া পৰিৱেশ, খুব ভাল লাগে ইয়াৰে পৰিৱেশটো। আৰু শিশু উদ্যান বুলি ক'লে আগতে সৰু থাকোঁতে ভালেখিনি খেলা ধূলা বস্তু আছিল ইয়াতে, কিন্তু এতিয়া ইয়াতে নোহোৱা, প্ৰায় নোহোৱাই হৈ গৈছে। This is a change.
ধন্যবাদ।